नमस्कार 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 সকলোকে আকো এবা বারে বারে স্বাগতম জানাইছো আমার চ্যানেললে আৰু মই আজি আবেলে টাইমৰ খানা কি বনাম কি বনাম ভাবি থাকোতে একো উপায় নাপায় পাছফালে ৰুই থোৱা আজবা বেঙেনা লাগি আছিল তিনি চাৰিটামান বেঙেনা তাকে চিঙি নিবলৈ আহিলোঁ আৰু এয়া মই চিঙি আছোঁ এনেদৰে চিঙি কৰি তেলৈ গৈ কিদৰে বনাম চাই থাকিব আমাৰ আজি ভিডিঅ' এয়া এনেকৈ চিঙি পেলাইছোঁ মোৰ বেঙেনা পোৱালিকেইটা এয়া চক মোৰ গছজোপাত এনেকৈ এয়া লাগি আছিলে লাগিলে দুটা তিনিটাকে লাগে একে জেগাত আৰু এয়া মোৰ ইমানেই ওলাল আজি মোৰ বেঙেনা আৰু এয়া মোৰ বেঙেনা আৰু এইখিনিতে এজনী মোৰ কি যিজনী এনেকৈ বান্ধি থৈ থাকে দিনটো আৰু এতিয়া চাওঁ এয়া ভাত পাতি লওঁ মই ইয়াৰ লগতে মই আজি বেঙেনাকেইটা কেনেকৈ বনাওঁ চাই থাকিব আমাৰ ভিডিঅ' ভালকৈ ধুই লৈছোঁ চাউলকেইটা আৰু মই এতিয়া এইখিনি বনাবলৈ ফিল্টাৰ পানী ব্যৱহাৰ কৰিম মোৰ চচ পাতি দিলোঁ এইফালে আৰু এইফালে বেঙেনাকেইটা ধুই লৈছোঁ এতিয়া একেবাৰে আবেলি টাইম আৰু সেইটো কাৰণে বেছি টাইম মই নকৰোঁ খানা বনাবলৈ আৰু এইকেইটা মই একেবাৰে সহজ উপায়ে বনাই পেলাম আৰু চাই থাকিব কেনেকৈ বনাইছোঁ একেবাৰে সহজ আৰু এইফালে মোৰ চাউল উতল আহিলেই অকণমান হিলাই দিম এতিয়াই চাউলকেইটা যাতে ভালকৈ সিজে তলকেইটা ওপৰলৈ আহে আৰু ওপৰকেইটা তললৈ যায়গৈ আৰু ইয়াতে মই দি দিম এতিয়া মোৰ বেঙেনাকেইটা এনেকৈ এইদৰে লগতে মোৰ বেঙেনাকেইটা বইল কৰা হৈ যাব আৰু এইফালে মোৰ ভাতো হৈ যাব এতিয়া মই ঢাকন মাৰি দিম এয়া ঢাকন মাৰিলোঁ আৰু এয়াৰ লগতে হৈ গ'ল ভাত আৰু বেঙেনা খুব কম সময়তে আৰু এইখিনি উলিয়াই পেলালোঁ আৰু এনেকৈ ইয়াতে অকণমান তেল দিলোঁ ইয়াত দিম এতিয়া অকণমান পাঁচফোৰণ আৰু এটা জলকীয়া আৰু এয়া পিঁয়াজ দিলোঁ পিঁয়াজখিনি এনেকৈ অকণমান ভাজি কৰি ল'ম ইয়াত দিম অকণমান নিমখ আৰু হালধি ৰঙৰ কাৰণে আৰু বেঙেনাকেইটা মই চিধাই দি নিদিওঁ চিধাকৈ বেঙেনাকেইটা বাকলিখিনি আঁতৰাই ল'ম তাৰপিছতে মই দিম আৰু এনেকৈ বনাই পেলাইছোঁ মোৰ আজি আবেলি খানা আপোনালোকেও খাব পাৰে খুব কম সময়তে সিজিব হৈ যাব এয়া বেঙেনা বাকলি গুচোৱা বেঙেনা এনেকৈ আজি এনেকৈ বনাই পেলালোঁ এটা মানুহৰ কাৰণে ইমানে যথেষ্ট আৰু পাৰিলে আপোনালোকেও বনাই চাব ট্ৰাই কৰি চাব খাই চাব তাৰপৰা ক'ব কেনেকুৱা লাগে আৰু মোৰ ভিডিঅ'টি বেছি দীঘল নকৰোঁ ইমানতে সামৰণি মাৰিছোঁ আকৌ লগ পাম এটি নতুন ভিডিঅ'ত বাই বাই।